নমস্কাৰ আপোনালোকে চাইছে E-Pathshala ইউটিউব চেনেল চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান 2.0 কেনেকৈ অনলাইন আবেদন কৰিব লাগিব গোটেই প্ৰক্ৰিয়াটো এই ভিডিঅ'টোত দেখাই দিম প্ৰজেক্ট ৰিপৰ্টৰ ওপৰত বিজনেছ প্লেনৰ ওপৰতো আপডেট দিম A to Z এই ভিডিঅ'টোত আপোনালোকে ইনফৰমেশ্যন পাব গৈ আছে গতিকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব গতিকে এতিয়া আহক আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া চাওক এই যে ভিডিঅ' আছে এই ভিডিঅ'টো হয়তো অলপ দীঘলীয়া হ'ব পাৰে কাৰণ ইয়াত মই এটা পইণ্ট খুব ধুনীয়াকৈ এক্সপ্লেইন কৰি গৈ থাকিম এতিয়া চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান 2.0 এপ্লাই কৰিবৰ বাবে পোনপ্ৰথমতে আপোনালোকৰ যিটো আইডি আছে সেই আইডিৰে লগইন কৰিব লাগিব লগইন কৰিবৰ বাবে এই যি ৱেবছাইট আছে এই ৱেবছাইটটোলৈকে আহি লগইন যিটো অপশ্যন আছে এই লগইন অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব ইয়াত আপোনালোকে ৰেজিষ্টাৰ মোবাইল নম্বৰ দিব লাগিব দিয়াৰ পিছত দুটা পদ্ধতিত লগইন কৰিব পাৰিব এটা আছে লগইন উইথ পাছৱৰ্ড আৰু এটা আছে লগইন উইথ OTP যদি হে পাছৱৰ্ডটো মনত আছে তেতিয়াহলে ইয়াত জাস্ট ক্লিক কৰিব ইয়াত মোবাইল নম্বৰটো আৰু ইয়াত পাছৱৰ্ডটো দিব আৰু যদি হে মনত নাই তেতিয়াহলে লগইন উইথ OTP কৰিব ইয়াত মোবাইল নম্বৰটো দিব দি ইয়াত আপোনালোকৰ যিটো কেপচা আছে কেপচাটো ইয়াত খুব ধুনীয়াকৈ দিব দিয়াৰ পিছত সেন্ড OTP ক্লিক কৰিব তাৰ পিছত আপোনাৰ যিটো ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ আছে মোবাইল নম্বৰত এটা OTP সেন্ড হ'ব যেতিয়া OTP সেন্ড কৰিম তেতিয়া আপোনালোকৰ যিটো ৰেজিষ্টাৰ মোবাইল নম্বৰ আছে এটা OTP যাব ইয়াত এন্টাৰ OTP কৰিব এন্টাৰ OTP কৰি ইয়াত যিটো কেপচা আছে কেপচাটো ইয়াত আপোনালোকে দিব দিয়াৰ পিছত ইয়াত যিটো সাবমিট OTP আছে সাবমিট OTP ক্লিক কৰিব তাৰপিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব ইয়াত আপোনালোকৰ যিটো সাবমিট ইউৰ এপ্লিকেশ্যন অপশ্যন আছে ইয়াত জাস্ট ক্লিক কৰিব যেতিয়া ক্লিক কৰিব এনেকুৱা ধৰণৰ এটা ৱেব পেজ খোল খাব আৰু ইয়াত প্ৰথমতে আপোনালোকৰ কিছুমান ডকুমেন্টছ আপলোড কৰিব লাগিব এই ডকুমেন্টছখিনি কৈ দিব বিচাৰিছো চাওক আইডেন্টিটি প্ৰুফ লাগিব আইডেন্টিটি প্ৰুফৰ কাৰণে আপোনালোকে পান কাৰ্ড ড্ৰাইভিং লাইসেন্স পাছপোৰ্ট বেংক পাছবুক আধাৰ ভোটাৰ আইডি কাৰ্ড ব্যৱহাৰ কৰিব পাৰে তাৰপিছত এড্ৰেছ প্ৰুফ অফ দা এপ্লিকেন্ট এইটো ডকুমেন্টছ আপোনালোকে আপলোড কৰিব লাগিব এডুকেশ্যন কোৱালিফিকেশ্যন আপলোড কৰিব লাগিব এমপ্লয়মেন্ট এক্সচেঞ্জ যিখন ৰেজিষ্টাৰ্ড কাৰ্ড আছে সেইখনো আপলোড কৰিব লাগিব ইয়াৰ পিছত বেংক পাছবুক বা কেনসেল যিটো চেক বুক আছে তাৰে এটা পেজ আপলোড কৰিব লাগিব এটো স্ক্যান কৰি কৰিব লাগিব তাৰপিছত পান কাৰ্ড তাৰপিছত আপলোড প্ৰজেক্ট ৰিপৰ্ট এইকেইটা আপোনালোকে ডকুমেন্টছ আপলোড কৰিব লাগিব বা অনলাইন এপ্লাই কৰোতে এই ডকুমেন্টছ কেইটা আপোনালোকক লাগিব এতিয়া যেটো প্ৰজেক্ট ৰিপৰ্ট আছে আৰু বিজনেছ প্ল্যান আছে হেতু আমি অলপ পিছত জনাইছো ধুনিয়াকৈ ইয়াত সব প্ৰথমতে আপোনালোকে ইনফৰমেশন এবাউট এপ্লিকেন্ট পাব ইয়াত যদি আপোনালোকৰ কিবা চেঞ্জ কৰিব লগা আছে এটো নিশ্চয় চেঞ্জ কৰিব পাৰিব আৰু যদি চেঞ্জ নকৰে তেতিয়ালে চেঞ্জ নকৰিলেও কথা নাই যদি হে ঠিকে আছে তাৰপিছত আমি তলৰ পিনে আহিম এই যি ডকুমেন্টছ আছে ডকুমেন্টছ বা এই যি ডিটেইলছ আছে এই ডিটেইলছ ইনটি আপোনালোকে চেঞ্জ কৰিব নোৱাৰে ইয়াৰ পিছত আপোনালোকে যেটো বেংক ডিটেইলছ আছে বেংক ডিটেইলছটো যদি কিবা ভুল আছে তেতিয়াহলে চেঞ্জ কৰিব পাৰিব ইয়াৰ পিছত আপোনালোকৰ প্ৰথম মূল যিখিনি চেঞ্জ কৰিব লাগিব হেতু মই আপোনালোকক ইয়াত দেখাই দিব বিচাৰিছো প্ৰথমতে ইয়াত আছে বিজনেছ ইনফৰমেশন এই যে বিজনেছ ইনফৰমেশন আছে ইয়াত আপোনালোকৰ এটা অপচন আছে কাৰেন্টলি এমপ্লয়েড নেকি যদি কাৰেন্টলি এমপ্লয়েড তেতিয়াহলে ইয়াত আপোনালোকে ইয়েস কৰিব লাগিব আৰু যদি নহয় তেতিয়াহলে নো কৰিব তাৰপিছত আছে আৰ ইউ ফাৰ্স্ট টাইম এন্টাৰপ্ৰেনাৰ যদি প্ৰথমবাৰৰ কাৰণে আপোনালোকে ব্যৱসায়টো কৰিব গৈ আছে তেতিয়াহলে ইয়েছত ক্লিক কৰিব আৰু যদি নহয় তেতিয়াহলে নোট ক্লিক কৰিব গতিকে মই ইয়াত ইয়েছত ক্লিক কৰিম তাৰপিছত বিজনেছ এক্টিভিটিত আপোনালোকৰ দুটা অপচন পাব এটা আছে এক্সিস্টিং আৰু এটা আছে প্ৰপ'জ যদি এক্সিস্টিং দিয়ে তেতিয়াহলে এইটো বুজাব যে আপোনাৰ যেটো ব্যৱসায় আছে সেই ব্যৱসায়টো ইতিমধ্যে আপুনি কৰি আছে আৰু যদি প্ৰপ'জ দিয়ে তেতিয়াহলে এতিয়ালৈকে আপোনালোকে কৰা নাই কিন্তু আপোনালোকে কৰিব আৰু কেতিয়া কৰিব ইয়াত জাস্ট এটা আপোনালোকে সিলেক্ট কৰি ল'ব তাৰপিছত propose name of the enterprise types of enterprise গটিকে ইয়াত আমি প্ৰথমতে কি দিব লাগিব আমাৰ যেটো ব্যৱসায় আছে ব্যৱসায়ৰ এটা নাম দিব লাগিব গটিকে আমি ইয়াত আমাৰ যেটো ব্যৱসায় আছে ব্যৱসায়ৰ নামটো দিলম ইয়াৰ পিছত আপোনালোকে propose business address অৰ্থাৎ আপোনাৰ যেটো ব্যৱসায় আছে সেই ব্যৱসায়টো কোনটো
এড্ৰেছত বা কোনটো ঠিকনাত আপুনি দিব গৈ আছে ইয়াত ষ্টাৰ যিকেইটা মাৰ্ক আছে ষ্টাৰ্ট মাৰ্ক থকা কেইটা মেন্ডেটৰি হেকেইটা দিব লাগিব গতিকে ইয়াত আছে প্ৰথমতে এড্ৰেছ লাইন 1 এড্ৰেছ লাইন 2 এড্ৰেছ লাইন 1 ত আপুনি ভিলেজ নেম দিব পাৰে তাৰছত এড্ৰেছ লাইন 2 ত পোষ্ট অফিচৰ নাম দিব পাৰে ডিস্ট্ৰিক্টত আপোনালোকৰ যিটো ডিস্ট্ৰিক্টে হয় ইয়াত আপোনালোকে সিলেক্ট কৰিব তাৰছত লেজিসলেটিভ এসেম্বলি কনস্টিটুয়েন্সি যিটো হেতু সিলেক্ট কৰিব ল্যান্ডমাৰ্ক যদি দিয়ে তেতিয়াহে দিব পাৰিব ইয়াত আপোনালোকে সাব ডিভিজন হোধা হৈছে ব্লকৰ নাম ইয়াত ড্ৰপ ডাউনৰ পৰা লৈ লব তাৰছত পিন কোডটো দিব লাগিব তাৰছত মোবাইল নম্বৰ যিটো আছে মোবাইল নম্বৰটো ইয়াত দিব লাগিব ইয়াৰ পিছত ইয়াত হোধা হৈছে যে হুৱেডাৰ ইউনিট ইজ ৰেজিষ্টাৰ্ড উইথ উদ্যম ৰেজিষ্ট্ৰেচন আছে নেকি যদিহে আছে ইয়াত ইয়েস কৰিব যদিহে নোট কৰিব যেহেতুকে আপোনালোকে এমএসএমইৰ আন্ডাৰত লোনৰ কাৰণে আবেদন কৰিব গৈ আছে গতিকে মই ভাবো যে আপোনালোকে উদ্যম ৰেজিষ্ট্ৰেচন কৰি লোৱাটো ভাল এটা মনত ৰাখিব যদিহে উদ্যম ৰেজিষ্ট্ৰেচন কৰে তাত যিটো এন্টাৰপ্ৰাইজৰ নাম দিব সেই নামটোৱে আপোনালোকে ইয়াত দিব ইয়াৰ পিছত আছে আপোনালোকৰ কমিউনিকেশ্যন এড্ৰেছটো একেই হ'ব আপোনালোকে ইয়াত ভিলেজ নেম ইয়াত পোষ্ট অফিস ডিস্ট্ৰিক্ট সিলেক্ট কৰিব লেজিসলেটিভ এসেম্বলি কনস্টিটুয়েন্সি ইয়াত সিলেক্ট কৰিব সাব ডিস্ট্ৰিক্ট ইয়াত সিলেক্ট কৰিব ব্লক সিলেক্ট কৰিব পিন কোড দিব ইয়াৰ পিছত আহিছো আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় দুটাৰ ওপৰত এটা হৈছে বিজনেছ প্ল্যানটোত আপোনাৰ যিটো ব্যৱসায় আছে সেই ব্যৱসায়ৰ ওপৰত ইয়াত এহৰ পৰা 500 ক্যাৰেক্টাৰ ইয়াত আছে যেহেতুকে ক্যাৰেক্টাৰ দিয়া আছে কিন্তু ক্যাৰেক্টাৰ নহয় এটো মই যিমান দূৰ জানো ওয়াৰ্ড হ'ব গতিকে এহৰ পৰা 500 শব্দৰ ভিতৰত আপোনালোকে আপোনাৰ যিটো বিজনেছ প্ল্যান আছে আপোনাৰ যিটো ব্যৱসায়ৰ পৰিকল্পনা আছে পৰিকল্পনাটো ইয়াতে খুব ধুনীয়াকৈ এক্সপ্লেইন কৰিব লাগিব এক্সপ্লেইন কেনেকৈ কৰিব লাগিব তাৰ ওপৰত ইতিমধ্যে মই ভিডিও বনাইছো যদি ভিডিওটো চোৱা নাই মই ডেসক্ৰিপচন বক্সত লিংক দি থৈ দিম আপোনালোকে নিশ্চয় সেই ভিডিওটো চাই আপোনালোকৰ যিটো বিজনেছ প্ল্যান আছে বিজনেছ প্ল্যানটো বনাব পাৰিব আৰু যদি নোৱাৰে তেতিয়াহলে নিশ্চয় আমাৰ সহায় ল'ব পাৰিব তাৰ বাবে মই WhatsApp গ্ৰুপৰ লিংক এটা ডেসক্ৰিপচন বক্সত দি থৈ দিম লগতে ডিটেইলছও জনাই দিম আপোনালোকে কেনেকৈ কি কৰিব লাগিব ডেসক্ৰিপচন বক্স চেক কৰিবৰ বাবে নাপাহৰিব গতিকে ইয়াত আপোনালোকে বিজনেছ প্ল্যানটো দিলে ইয়াত আপোনালোকৰ যিটো সেক্টৰ আছে সিলেক্টটো ইয়াত আপোনালোকৰ সিলেক্ট কৰাই আছে ইয়াত আছে এগ্ৰিকালচাৰ এণ্ড হৰ্টিকালচাৰ সেক্টৰ যদি আপোনালোকে চেঞ্জ কৰিব বিচাৰে তেতিয়াহলে ইয়াত জাস্ট ইয়েছত ক্লিক কৰিব আৰু যদি চেঞ্জ কৰিব নিবিচাৰে তেতিয়াহলে নোট ক্লিক কৰিব ইয়াৰ পিছত সোধা হৈছে যে হেভ ইউ প্ৰিপেয়াৰ্ড দ্য প্ৰজেক্ট ৰিপৰ্ট ইয়েস আৰু নো যদিহে আপোনালোকে নো কৰে তেতিয়াহলে আপোনালোকে প্ৰজেক্ট ৰিপৰ্টটো সাবমিট কৰিব লাগিব গতিকে ইয়েস ক্লিক কৰিব তাৰ পিছত আছে ইজ দ্য প্ৰজেক্ট ৰিপৰ্ট as per CMAAA ফৰমেট অৰ্থাৎ আপোনাৰ যিটো প্ৰজেক্ট ৰিপৰ্ট আছে প্ৰজেক্ট ৰিপৰ্টটো CMAAA ফৰমেটত আছে নে নাই হেতু সুধিছে ইয়েছত ক্লিক কৰিব কাৰণ এইটো ফৰমেটত আপোনালোকে বনাব লাগিব ইয়াৰ পিছত ইয়াত আপোনালোকৰ যিটো প্ৰজেক্ট নম্বৰ আছে প্ৰজেক্ট নম্বৰটো দিব লাগিব তাৰছত 5 MB ৰ ভিতৰত আপোনাৰ যিটো প্ৰজেক্ট ৰিপৰ্ট আছে প্ৰজেক্ট ৰিপৰ্টটো বনাব লাগিব এটা প্ৰজেক্ট ৰিপৰ্টটো কেনেকৈ বনাব লাগিব কি কোড কি দিব লাগিব হেতু মই অলপ ইয়াত দেখাই দিব বিচাৰিছো এতিয়া মই প্ৰজেক্ট ৰিপৰ্টৰ ওপৰত অলপ ক'ব বিচাৰিছো অলপ আগতে যে কৈছিলো যে প্ৰজেক্ট আইডি নম্বৰ এটা দিব লাগিব এটা প্ৰজেক্ট আইডি নম্বৰ এইটো হয় ইয়াত আপোনালোকৰ প্ৰজেক্ট আইডি নম্বৰটো লিখাই থাকিব এতিয়া ইয়াত কি কি চেঞ্জ কৰিব লাগিব হেতু দেখাই দিব বিচাৰিছো ইয়াত আপোনালোকে থাকিব নেম অফ দা স্কিম অৰ্থাৎ কোনটো স্কিমৰ আন্ডাৰত আপোনালোকে প্ৰজেক্ট ৰিপৰ্টটো বনাব গৈ আছে আৰু ইয়াত টোটাল প্ৰজেক্ট এমাউন্টটো দিয়া আছে ইয়াৰ পিছত এই যেটো পেজ আছে এই পেজটো আপোনালোকৰ নৰমাল হয় বা জেনাৰেল হয় এটো সকলোৰ বাবে লাগে খালিকে এই 6 নম্বৰ যেটো পইণ্ট আছে 6 নম্বৰ পইণ্ট অলপ বেলেগ হয় এতিয়া মই যদি ক'ব যাও ইয়াত আপোনালোকে কি কি চেঞ্জ কৰিব লাগিব প্ৰথমতে ইয়াত আপোনালোকৰ যেটো নাম আছে নামটো ইয়াত লিখিব লাগিব মনত ৰাখিব ইয়াত আপোনালোকে হাতেৰে লিখিলে আসলতে যিবিলাক প্ৰজেক্ট ৰিপৰ্ট থাকে সেই প্ৰজেক্ট ৰিপৰ্ট বিলাক কেনসেল হোৱাৰ সম্ভাৱনা বেছি থাকে গতিকে এইটো আপোনালোকে ডিটিপি কৰিব লাগিব এতিয়া নেম অফ দা এন্টাৰপ্ৰেনাৰ আপোনাৰ নিজৰ নামটো দিব ইয়াত আপোনালোকৰ যেটো ফাদাৰ্স নেম আছে ফাদাৰ্স নেম ইয়াত দুটা ডিটেইলস বিচৰা হৈছে অৰ্থাৎ আপোনালোকৰ এড্ৰেছ দুটা বিচৰা হৈছে এটা আছে কন্টাক্ট ডিটেইলস এটো আমি যেটো কমিউনিকেশ্যন এড্ৰেছ বুলি কও হেতু হয় অৰ্থাৎ ঘৰৰ যেটো পাৰ্মানেন্ট এড্ৰেছ আছে ইটো দিব লাগিব ডিস্ট্ৰিক্টত আপোনালোকৰ যিখন ডিস্ট্ৰিক্টৰ নাম আছে হেতু দিব লেক মানে হৈছে আপোনালোকৰ লেজিসলেটিভ এসেম্বলি কনস্টিটুয়েন্সি অৰ্থাৎ আমাৰ যে এমএলএ থাকে এমএলএ কোনটো সমষ্টিৰ হয় হেতু ইয়াত লিখি দিব ব্লক বা টাউনৰ নাম ইয়াত আপোনালোকে দিব তাৰছত ইয়াত ভিলেজ বা ৱাৰ্ড ইয়াত দিব তাৰছত পোষ্ট অফিস ইয়াত দিব তাৰছত পিন ইমেইল আইডি
আৰু মোবাইল নাম্বাৰ ইয়াৰ পিছত আপোনালোকৰ যেটো লোকেশন অফ দা ইউনিট আছে অৰ্থাৎ আপোনাৰ যেটো ব্যৱসায় আছে ব্যৱসায়টো কোনটো লোকেশনত কৰিব গৈ আছে ইয়াত আপোনালোকৰ চাওক ডিস্ট্ৰিক্ট দিয়া আছে লেক দিয়া হৈছে ব্লক দিয়া হৈছে ভিলেজ বা ওয়ার্ড দিয়া হৈছে পোস্ট অফিস বা পিন ইয়াত দিয়া হৈছে ইয়াৰ পিছত আপোনালোকৰ নিয়াৰেষ্ট এগ্ৰিকালচাৰ বা KVK Center nearest agriculture যেটো ডিপাৰ্টমেন্ট আছে কোনটো লোকেশনত আছে আপোনাৰ পৰা হেতু ইয়াত লিখিব লাগিব তাৰছত ইয়াত existing bank details ইয়াত আপোনালোকৰ যেটো বেংকৰ ডিটেইলছ আছে বেংকৰ ডিটেইলছ দিব লাগিব ইয়াত প্ৰথমতে আপোনালোকৰ যেটো একাউন্টছ নম্বৰ আছে বেংকৰ যেটো নাম আছে আৰু ব্ৰাঞ্চ আছে ইয়াত দিব লাগিব আৰু ইয়াত আপোনালোকৰ যেটো IFS কোড আছে ইয়াত খুব ধুনীয়াকৈ টাইপ কৰি দিব ইয়াৰ পিছত 1 নম্বৰ পইণ্টত আপোনালোকে একো কৰিব নালাগে 2 নম্বৰ পইণ্টত নালাগে 3 নম্বৰ পইণ্ট যেটো আছে 3 নম্বৰ পইণ্টটো আপোনালোকে একো কৰিব নালাগে কিন্তু 4 নম্বৰ যেটো পইণ্ট আছে 4 নম্বৰ পইণ্টটো আপোনালোকে কৰিব লাগিব ইয়াত নেম অফ দা ডিস্ট্ৰিক্ট নেম ডিস্ট্ৰিক্টৰ নামটো ইয়াত দিব পপুলেশন অফ দা ডিস্ট্ৰিক্ট টোটাল জনসংখ্যা কিমান আছে সেন্সাস ৰিপৰ্ট যদি আপোনালোকে চাই আপোনালোকৰ ডিস্ট্ৰিক্টৰ হেতু তাত পাই যাব এস্টিমেট নাম্বাৰ অফ ফাৰ্মাৰ্স ইন দা ডিস্ট্ৰিক্ট ইয়াৰ কাৰণে আপোনালোকে আমাৰ যিবিলাক ষ্টেটিষ্টিকেল হ্যান্ডবুক আছে ষ্টেটিষ্টিকেল হ্যান্ডবুক বিলাক ফলো কৰিব পাৰে তাত ইয়াৰ এটা ডাটা দিয়া থাকে ষ্টেটিষ্টিকেল হক বা ইকোনমিক যিবিলাকত আপোনালোকে সাৰ্ভে ডাটা বিলাক পায় সৰকাৰি আছে সেইবিলাক তাত পাব তাৰছত আছে নাম্বাৰ অফ এক্সিস্টিং এগ্ৰি বিজনেসেস ইউনিটস ইন দা ডিস্ট্ৰিক্ট এগ্ৰি বিজনেস ইয়াত চাওক এই যে 4 নম্বৰ পইণ্ট আছে 4 নম্বৰ পইণ্টটো প্ৰজেক্ট লৈ বেলেগ হয় তাৰছত টাৰ্গেট মাৰ্কেট অফ দা এপ্লিকেন্ট উইথিন ডিস্ট্ৰিক্ট এমাউন্টৰ ভিতৰত অৰ্থাৎ এইটোত আপোনালোকৰ পইচাৰ কথা কোৱা হৈছে কিমান এমাউন্ট তেওঁ টাৰ্গেট কৰিছে ডিস্ট্ৰিক্টৰ ভিতৰত আৰু ডিস্ট্ৰিক্টৰ বাহিৰত এটো মই আৰু এবাৰ কৈছো 4 নম্বৰ যেটো পইণ্ট আছে 4 নম্বৰ পইণ্টটো আপোনালোকে খুব ভালদৰে দিব কাৰণ ইয়াতেই বহু যি প্ৰজেক্ট ৰিপৰ্ট আছে প্ৰজেক্ট ৰিপৰ্ট কেনসেল হয় ইয়াৰ পিছত আহিব বিচাৰিছো এই যি 5 নম্বৰ পইণ্টটো আছে 5 নম্বৰ পইণ্টটো কিন্তু আপোনালোকে চেঞ্জ কৰিব লাগিব ঠিক আছে ইয়াত চাওক ইটো আপোনালোকৰ হৈছে জেনাৰেল আউটলাইন অৰ্থাৎ প্ৰসেছত কি কোৱা হৈছে আপোনাৰ যেটো এগ্ৰি বিজনেস আছে এগ্ৰি বিজনেসটো আপোনালোকে কেনেকে প্ৰসেস কৰিব কেনেকে ইটো কি কৰিব কোড আপোনালোকে ইটো স্থাপন কৰিব কেনেকে স্থাপন কৰিব ইয়াৰ প্ৰসেসটো গতিকে ইয়াত আপোনালোকৰ 5টা পইণ্ট আছে এই 5টা পইণ্টৰ ওপৰত আপোনালোকে এক্সপ্লেইন কৰিব লাগিব গতিকে এই যে পইণ্ট আছে 5 নম্বৰ পইণ্টটো এনেকে দিলে নহয় মই যেতিয়া ইয়াৰ প্ৰজেক্ট ৰিপৰ্ট আৰু বিজনেস প্ল্যানৰ ওপৰত ট্ৰেনিং লব গৈছিল CMAAA তেতিয়া আমাক কোৱাছিল যে যেটো প্ৰসেসটো আপুনি ভালদৰে এক্সপ্লেইন কৰিব লাগিব তাৰপিছত আহিছো ফাইনান্সিয়েল যেটো এনালাইসিস আছে ফাইনান্সিয়েল এনালাইসিসটো এই ফাইনান্সিয়েল এনালাইসিস যেটো আছে এটো অলপ আপোনালোকে ভালদৰে চাব কাৰণ ইয়াত মেইনলি ম্যাথছ দিয়া আছে আৰু ম্যাথছ বিলাকত কেতিয়াবা সৰু খুৰা ভুল থাকে যেনেকৈ মই ডিটিপি সেন্টাৰৰ এটা ভুলৰ কথা কৈছিল গতিকে ইয়াত আপোনালোকৰ চেক কৰি চাব লাগিব আৰু এইটো এনেকুৱা নহয় যে মই আপোনালোকক ভিডিঅ' দেখাই দিব পাৰো কাৰণ গুটেই এটা খুব দীঘলীয়া ইয়াত অংক কৰা হৈছে গতিকে আমি ইয়াৰ পিছত তলৰ পিনে আহিলো তলৰ পিনে অহাৰ পিছত আমি লাষ্টত একেবাৰে এই গুটেইবিলাক কিন্তু আপোনালোকে চেক কৰিব লাগিব ইয়াত সিগনেচাৰ অফ দা এপ্লিকেন্ট ইয়াত আপোনালোকে সিগনেচাৰ দিব লাগিব তাৰছত এইটো খুব ধুনীয়াকৈ সেভ কৰি লৈ আপোনালোকে আপলোড কৰিব লাগিব 5 MB তলত হ'ব লাগিব ঠিক আছে কিমান কলো 5 MB তলত হ'ব লাগিব 5 MB ওপৰত হলে এইটো আপোনালোকৰ আপলোড নহয় এটা প্ৰজেক্ট ৰিপৰ্ট আৰু বিজনেস যেটো প্ল্যান আছে হেতু যদি আমাৰ জৰিয়তে বনাব বিচাৰে তেতিয়া হলে ডেসক্ৰিপচন বক্সত WhatsApp গ্ৰুপ এটা লিংক দিয়া আছে আৰু ডিটেইলছ দিয়া আছে নিশ্চয় আমাৰ লগত কন্টাক্ট কৰিব পাৰিব সহায় কৰা হ'ব আকৌ এবাৰ কৈছো এই যেটো ফ্ৰন্ট পেজ আছে এটো মই কব পাহৰি গলো ইয়াত আপোনালোকে এটা বস্তু এড কৰিব পাৰে যদি হে এড কৰে তেতিয়া আপোনাৰ প্ৰজেক্ট ৰিপৰ্টটো অলপ ভাল হ'ব হেতু হৈছে এডুকেশনাল কোৱালিফিকেশন আৰু এক্সট্ৰা কোৱালিফিকেশন বা এডিশনাল কোৱালিফিকেশন যদি আছে ইয়াত আপোনালোকে এড কৰিব পাৰে হেতু এড কৰিলে আপোনালোকৰ যেটো বিজনেস প্ল্যান আছে বিজনেস প্ল্যান নহয় প্ৰজেক্ট ৰিপৰ্ট আছে হেতুৰ মানদণ্ড আৰু উন্নত হ'ব এতিয়া আমি ইয়াত খুব ধুনীয়াকৈ বিজনেস প্ল্যানটো লিখিলো তাৰছত যেটো আমাৰ প্ৰজেক্ট ফাইল আছিল প্ৰজেক্ট ফাইলটো আপলোড কৰিলো ইয়াৰ পিছত ইয়াত আমাৰ যেটো প্ৰপ'জড প্ৰজেক্ট কষ্ট আছে হেতু ইয়াত সিলেক্ট কৰিব লাগিব গতিকে ইয়াত আমি সিলেক্ট কৰি ললো ইয়াৰ যেটো প্ৰজেক্ট কষ্ট আছে হেতু 2,20,000 টকা আছে গতিকে ইয়াত আমি লেস দেন 2.5 লাখ কৰিছো ইয়াত আপোনালোকৰ এমাউন্ট এন্টিসিপেটেড এজ বেংক লোন এটো আমি দিব লাগিব 1,20,000
টকা সেলফ কন্ট্রিবিউশন যদি আমি দিও তেতিয়া হলে দিব পাৰো নিদিলেও ইয়াত আমি 0 দিব পাৰো কিন্তু আমি ইয়াত 5000 এটা দি দিম ডিটেইল প্ৰজেক্ট কষ্ট যেটো আছে হেতু হৈছে আপোনালোকৰ 2,20,000 টকা ইয়াৰ পিছত ল্যান্ড এভেইলেবিলিটি ফৰ বিজনেसेस এস্টাব্লিশমেন্ট ইয়াত যদি আপোনালোকৰ আছে তেতিয়া ইয়েস কৰিব লাগিব যদি নাই তেতিয়া নোট ক্লিক কৰিব লাগিব যদি নাই তেতিয়া হলে ইয়াত আপোনালোকে ৰেন্ট সিলেক্ট কৰিব যদি আছে তেতিয়া আপোনালোকে ৰেন্টত লৈছে নে ওন লৈছে নে লিজত লৈছে হেতু দিব লাগিব গতিকে যদি আছে ইয়েস কৰিব যদি নাই তেতিয়া হলে নোট ক্লিক কৰিব তাৰ পিছত ইয়াত যিকেটা অপচন আছে অপচন কেটা চেক কৰিব তাৰ পিছত ইয়াত মেন পাৱাৰ যিমান লাগে বুলি ভাবে ইমান আপোনালোকে দিবৰ বাবে নাপৰিব তাৰ পিছত ডিক্লাৰেচনত ক্লিক কৰিব তাৰ পিছত যদি আপোনালোকে চেক কৰিব বিচাৰে তেতিয়ালে সেভ এজ ড্ৰাফটত ক্লিক কৰিব যেতিয়া আপোনালোকে সেভ এজ ড্ৰাফটত ক্লিক কৰিব তাৰ পিছত আগত আপোনালোকৰ এটা নতুন উইন্ডো খুলিব ইয়াৰ পিছত আপোনালোকৰ কিছু ডকুমেন্টস আপলোড কৰিব লাগিব আৰু এই ডকুমেন্টসমূহৰ বিষয়ে অলপ ক'ব বিচাৰিছো আইডেন্টিটি প্ৰুফ আপোনালোকে ডকুমেন্টস দিব লাগিব তাৰ কাৰণে পান কাৰ্ড ড্ৰাইভিং লাইসেন্স পাসপোৰ্ট বা বেংক পাসবুক আধাৰ কাৰ্ড বা ভোটাৰ কাৰ্ড দিব পাৰে তাৰ পিছত ইয়াত এড্ৰেছ প্ৰুফ হিচাপে আপোনালোকে বেংকৰ পাসবুক ড্ৰাইভিং লাইসেন্স পাসপোৰ্ট ইলেক্ট্ৰিচিটি বিল ৰেশন কাৰ্ড বেংক পাসবুক ভোটাৰ আইডি এডুকেশন কোৱালিফিকেশন দিব লাগিব তাৰ বেংক পাসবুকৰ বা কেন্সেল চেক বুক দিব লাগিব তাৰ পান কাৰ্ড দিব লাগিব সকলোবিলাক আপোনালোকে পিডিএফ আকাৰতে দিব লাগিব তাৰ পিছত ইয়াত আপোনালোকে সেভ এণ্ড নেক্সট বাটনত ক্লিক কৰিব তাৰ পিছত ইয়াত আপোনালোকৰ ডিটেইলছ ইনটি আকৌ এবাৰ আহিব আৰু তাৰ পিছত আপোনালোকে ইয়াত গোটেইনি যদি আছে এটো চেক কৰি লব যদি সকলোবিলাক ঠিক আছে ইয়াত সাবমিট বাটন যিটো আছে সাবমিট বাটনত ক্লিক কৰিব ইয়াত যেটো সাবমিট বাটন আছে সাবমিট বাটনত ক্লিক কৰাৰ পিছত আপোনালোকৰ যিখন ফৰ্ম থাকিব সেই ফৰ্মখন এপ্লিকেশন ফৰ্মখন সাবমিট হৈ যাব তাৰ পিছত এখন আপোনালোকে প্ৰিন্ট আউট উলাই নিজৰ লগত ৰাখি থৈ দিব গতিকে এনেকৈ আপোনালোকে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানত এপ্লাই কৰিব পাৰিব আৰু আকৌ এবাৰ কৈছো যদি প্ৰজেক্ট ৰিপৰ্ট আৰু বিজনেছ প্ল্যানটো বনাওতে আমাৰ সহায় লাগে তেতিয়াহলে নিশ্চয় আপোনালোকক সহায় কৰা হ'ব তাৰ বাবে আপোনালোকে ডেসক্ৰিপচন বক্স চেক কৰিবৰ বাবে নাপাহৰিব